জ্যোতিপ্ৰসাদৰ নাটকৰ বৈশিষ্ট্যবিলাকলৈ যদি আমি চাওঁ, তেতিয়াহ'লে দেখা পাম যে তেওঁৰ প্ৰত্যেকখন নাটকেই নাৰী প্ৰধান। শোণিতকুঁৱৰী, কাৰেঙৰ লিগিৰী, ৰূপালীম, লভিতা বা অন্যান্য পিছৰ নাটকখিনি তেওঁৰ অসম্পূৰ্ণ হৈয়ে আছে বা তাত শিল্পী সত্তাটো তেওঁ বেছিকৈ প্ৰকাশ পাইছে, কিন্তু এই নাটকখিনি, এই চাৰিখন নাটককে আমি বিশেষভাৱে লৈছোঁ যে প্ৰত্যেকখনেই নাৰী প্ৰধান আৰু প্ৰত্যেকখন নাটৰে নামকৰণো তেওঁ নাৰী চৰিত্ৰৰ মাজেৰে কৰিছে। গতিকে এই নাটকখনতো আমি পাইছোঁ যে শেৱালী নাটকৰ নাটকখনৰ, কাৰেঙৰ লিগিৰি নাটকখনৰ নায়িকা আৰু শেৱালী কাঞ্চনমতী যেনেদৰে যুক্তিবাদী, শেৱালী কিন্তু তাৰ বিপৰীতে কোমল আৰু কৰুণ আৱেশেৰে ভৰা। তাই কাৰেঙৰ এগৰাকী সামান্য লিগিৰী, সুন্দৰ কোঁৱৰক তাই ভাল পায় যদিও খন্তেকৰ বাবেহে সৌৰভ বিলাইছে আৰু কোঁৱৰৰ অন্তৰত প্ৰেমৰ উপলব্ধি বুজাই প্ৰেমৰ বেদীত তেওঁ আত্মবলিদানো দিছে। যেতিয়া ৰাজমায়ে শেৱালী আৰু সুন্দৰৰ প্ৰেমৰ কথা গম পাইছে, তেতিয়া শেৱালীক ৰাজমায়ে নগা পাহাৰলৈ নিৰ্বাসন কৰিছে। কিন্তু সুন্দৰ কোঁৱৰে যেতিয়া তাইক বিচাৰি ফুৰিছে, শেৱালী ক'ত, শেৱালীক মই কাৰেঙৰ লিগিৰি গুচাই তাইক কুঁৱৰী পাতিম বা সকলো দা চোৰাংচোৱাক নগা পাহাৰলৈ পঠিয়াই দিছে, তেতিয়া তাই ভয় খাইছে শেৱালীয়ে। কাৰণ কিজানিবা কোঁৱৰৰ কিবা অমংগল হয়। তাই ৰুণুকক কৈছে, ৰুণুক বুলি নগা পাহাৰত যিগৰাকী পাহাৰীয়া নাৰী পাইছে, তাই ৰুণুকক কৈছে যে ৰজাৰ ল'ৰাই মোক কুঁৱৰী পাতিলে ৰজাৰ ডাঙৰীয়াসকলে কোঁৱৰক ৰজা ভাঙিব, তাক মৰুৱাই পেলাব। গতিকে এই যে এটা শংকা, এজনী কোমলমতী নাৰীৰ যি শংকা, সেই শংকাটো শেৱালী চৰিত্ৰৰ মাজেৰে প্ৰকাশ পাইছে। আৰু নাটকখনৰ চতুৰ্থ অংকৰ প্ৰথম দৰ্শনত শেৱালীৰ এটা চগুতক্তি আছে আৰু এই চগুতক্তিত শেৱালীৰ অন্তৰৰ যিটো ভালপোৱা, কোঁৱৰৰ প্ৰতি তাইৰ যিটো ত্যাগ, এই আটাইখিনি প্ৰকাশ পাইছে। আৰু গোটেই শেৱালীয়ে নগা পাহাৰত নিৰ্বাসিত হৈ তাইৰ এই উক্তিটোতে তাইৰ বুকু ভঙা যিখিনি বতৰা, কোঁৱৰলৈ প্ৰতি তেওঁৰ যিটো মৰম, সেই গোটেইখিনি কথা তেওঁ লিখি, মানে তাত জ্যোতিপ্ৰসাদে তাত প্ৰকাশ কৰিছে। আৰু এই কবিতা, মানে যিখিনি সংলাপ, এই সংলাপখিনি যদিও গদ্যত লিখিছে, জগতোক্তিখিনি পঢ়িলে বা আমি যেতিয়া সংলাপখিনি শুনিম, তেতিয়া এনেকুৱা লাগে যেন ই এটা মনোমোহা কবিতাৰ ছন্দহে। শেৱালীয়ে কৈছে, তুমি নুবুজা নহয় মোৰ তোমালৈ কিমান মৰম, মোৰ বুকুৱে নধৰে, মোৰ মনেও ভাবি ভাবি শেষ কৰিবলৈ ভাগৰে, কিমান মৰম। তুমি মোলৈ নীলা আকাশৰ জোন, তোমাক মই নেপাওঁ কিন্তু তোমাৰ মৰম জোনাকত মোক জোৰ ল'বলৈকো নিদিবানে, বৰ মৰম তোমালৈ মোৰ বৰ মৰম। গতিকে এই গোটেইখিনি কথাত তেওঁ জানে, শেৱালীয়ে জানে যে সুন্দৰ কোঁৱৰক, ৰজাৰ কোঁৱৰক তেওঁ জীৱন সংগী হিচাপে নাপায় আৰু পাবলৈ ভবাটো তেওঁৰ কাৰণে এটা ভুল কাম কৰা হ'ব। যিদৰে জোনটোৰ পোহৰখিনি, জোনৰ মৰমখিনি আমি সকলোৱে ভাগ ল'বলৈ বিচাৰোঁ কিন্তু আমি জোনটোক নাপাওঁ, ঠিক সেইদৰে সুন্দৰ কোঁৱৰকো তেওঁ নাপায়, অথচ সুন্দৰ কোঁৱৰৰ প্ৰতি তেওঁৰ যিটো মৰম, সেই মৰমখিনি তেওঁৰ আছে। কিন্তু যেতিয়া সুন্দৰ কোঁৱৰে তেওঁক বিচাৰি ফুৰিছে, সুন্দৰ কোঁৱৰৰ কিজানিবা কিবা অপায় অমংগল হয়, সেইকাৰণে তেওঁ পৰ্বতীয়া জুৰিত তেওঁ আত্মজাহ দিছে। গতিকে শেৱালীৰ যি নিস্বাৰ্থ প্ৰেম আৰু আত্মত্যাগ, তাত সুন্দৰ কোঁৱৰ ব্যথিত হৈ পৰিছে আৰু শেৱালীৰ প্ৰেম আৰু তেওঁৰ আত্মত্যাগে সুন্দৰ কোঁৱৰক জীৱনৰ চৰম সত্য উপলব্ধি কৰিবলৈ শিকাই দিছে। গতিকে যিগৰাকী ব্যক্তি সুন্দৰ কোঁৱৰ, যি নাৰী বিদ্ৰোহী আছিলে, যিয়ে বিয়া নামৰ বস্তুটোক তেওঁ ঘীণ কৰিছিলে, বিয়া আৰু তিৰোতা তেওঁ দুয়োটাকে আৱৰ্জনা বুলি ভাবিছিলে, গতিকে এইখিনিক তেওঁ শেৱালীৰ মৃত্যুৱে তেওঁক যেন শিকাই দিলে। গতিকে শেৱালীৰ যি ত্যাগ, সেই ত্যাগখিনি পিছৰ তেওঁৰ যিখন নাটক ৰূপালীম, সেই ৰূপালীমত বেছি বিকশিত হৈ পৰিছে। এইখিনিতে আমি আৰু এগৰাকী নাৰী চৰিত্ৰ আছে, কাৰেঙৰ লিগিৰীত ৰাজমাও, ৰাজমাৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটো অকণমান কৈছোঁ। যদিও ৰাজমাৰ চৰিত্ৰটো গোটেই নাটকখনতে এটা বিশেষ চৰিত্ৰ হিচাপে থিয় দিছে, যে ৰাজমাক পৰম্পৰা প্ৰবাহী ৰক্ষণশীল চৰিত্ৰ হিচাপে দেখুৱাইছে। ৰাজমাও মাতৃ যদিও, তেওঁ কিন্তু আহোমৰ দিনৰ তথাকথিত ৰাজমাৰহে প্ৰতিনিধিত্ব কৰিছে আৰু মাতৃৰ মমতাতকৈও তেওঁৰ কিন্তু ৰাজ শাসন আৰু দাম্ভিকতা বেছি। ব্যক্তিকেন্দ্ৰিকতাৰ বাবে তেওঁ নিজে মাতৃ হৈও কিন্তু শেৱালীক বাধা দি, মানে নিৰ্বাসন দিছে। গতিকে এই ৰাজমাৱৰ এইটো চৰিত্ৰই কি কৰিছে, গোটেই নাটকখনত এক সংঘাতৰ সৃষ্টি কৰিছে। গতিকে পুৰণি ধ্যান ধাৰণাত বিশ্বাস ৰাখি, ব্যক্তিগত স্বাধীনতাক মানি নোলোৱা প্ৰাচীন স্থবিৰ
সমাজৰ প্ৰতিনিধি ৰাজমা। গতিকে ৰাজমাৰ চৰিত্ৰটোৱে নাটকত এক গতিশীলতা আনি দিছে। তাৰ উপৰিও আমি আন আৰু দুটামান চৰিত্ৰ পাইছোঁ, প্ৰধানকৈ আমি কাঞ্চনমতী আৰু শেৱালীৰ চৰিত্ৰ দুটিহে ল'ব পাৰিম। আপুনি ইতিমধ্যে মোক কৈছিলে যে পাশ্চাত্য কিবা প্ৰভাৱ পৰিছে নেকি, মই এই বিষয়লৈকে আহিছোঁ যে কাৰেঙৰ লিগিৰি নাটকখনত বহু বিশ্ববৰেণ্য বহু নাট্যকাৰৰ নাট্য দৰ্শনৰ সংমিশ্ৰণৰ ফল বুলি আমি ক'ব পাৰোঁ। যদিও শ্বেক্সপিয়েৰ, ইবছেন, বাৰ্নাৰ্ড শ' আদিৰ প্ৰভাৱ পোনপটীয়াভাৱে পৰা নাই, তথাপিতো প্ৰভাৱ আমাৰ আছে। শ্বেক্সপিয়েৰৰ যিখন হেমলেট নাটক, এই হেমলেট নাটকত শ্বেক্সপিয়েৰৰ প্ৰভাৱ আমি স্পষ্টভাৱে পৰা দেখা পাইছোঁ। অফেলিয়াৰ চৰিত্ৰটো আছে, মই সেইটো কথা আছোঁ। আচ্ছা, হেমলেট নাটকৰ হেমলেট আৰু অফেলিয়াৰ লগত সুন্দৰ কোঁৱৰ আৰু শেৱালীৰ কৰুণ পৰিণতিৰ সামঞ্জস্য আছে। অফেলিয়া আৰু শেৱালী দুয়োটা চৰিত্ৰতে ত্যাগৰ মহত্ব আছে, আৰু হেমলেট আৰু সুন্দৰ কোঁৱৰে নাৰীৰ সেই প্ৰেমৰ মহত্ব স্বীকাৰ কৰিবলৈ বাধ্য হৈছে। শ্বেক্সপিয়েৰৰ নাটকতো হেমলেটে নাৰী বিদ্বেষী আছিল। তেওঁ যিদৰে আমি কাৰেঙৰ লিগিৰিটো সুন্দৰ কৰক নাৰী বিদ্বেষী হিচাপে পাইছোঁ, কিন্তু অফেলিয়াৰ যি প্ৰেম আৰু অফেলিয়াৰ যি ত্যাগ, সেই ত্যাগে কিন্তু হেমলেটৰ চৰিত্ৰটো বহুতখিনি সলনি কৰি পেলাইছে বা তেওঁ প্ৰেমৰ মহত্ব স্বীকাৰ কৰিবলৈ বাধ্য কৰিছে। এটা কথা কিন্তু তাত হেমলেট নাটকখনত কিন্তু আমি এটা কথা লক্ষ্য কৰোঁ যে হেমলেটৰ যিটো নাৰী বিদ্বেষী যিটো হত্যা, তাৰ এটা কাৰণ আছিল, কাৰণ তেওঁ মাতৃয়ে তেওঁ মাতৃয়ে ধৰি লওক অনৈতিক কাৰ্যত লিপ্ত হোৱা বুলি তেওঁ যিটো শংকা বা দেউতাকৰ যিটো আত্মাই আহি তেওঁক মানে বা ভূত বুলি যিটো কোৱা হৈছে, গতিকে তেওঁ সেই মাকৰ প্ৰতিটো সন্দেহ এটা উপজিছিলে। কিন্তু কাৰেঙৰ লিগিৰিত কিন্তু তেওঁলোকৰ কোনো স্পষ্ট কিন্তু তাত নিৰ্দেশনা নাই। সুন্দৰ কোঁৱৰ কিহৰ কাৰণে নাৰী বিদ্বেষী হৈছে সেইটো দেখুওৱা নাই, খালি এটা মাত্ৰ দেখুওৱা হৈছে যে সুন্দৰ কোঁৱৰৰ যিটো কোঠা সেইটো শেৱালী বা অন্যান্য লিগিৰিহঁতে বৰ সুন্দৰকৈ সজাই থয়, তাত শাস্ত্ৰ বা নানান পুথিবাজিও থয়, আৰু সুন্দৰকৈ অতি শাস্ত্ৰজ্ঞ আছিল, গতিকে তেওঁ সেই শাস্ত্ৰ পঢ়ি বা পুথিবিলাক পঢ়ি তেওঁ হয়তো নাৰী বিদ্বেষী হ'ব পাৰে, কিন্তু তাত বাহিৰে নাটকখনত কোনো ধৰণৰ নাৰী বিদ্বেষৰ কাৰণ দেখুওৱা নাই। কিন্তু তথাপিও শ্বেক্সপিয়েৰৰ এই হেমলেট নাটকৰ হেমলেট আৰু অফেলিয়াৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰৰ মাজেৰে সুন্দৰ কোঁৱৰ আৰু শেৱালীৰ চৰিত্ৰত সেইটো আমি দেখিবলৈ পাইছোঁ। আকৌ ইবছেনৰ লেডি ফ্ৰম দ্য চি নাটকৰ কিছু পৰিমাণে সামান্য নাটকখনত আছে, কিন্তু মূল নাটকৰ কাহিনীত তেনেকুৱা মিল নাই। লেডি ফ্ৰম দ্য চিত আমি দেখা পাইছোঁ যে নাটকৰ নায়িকা এলিডাই এজন নাবিকক ভাল পাইছিল, কিন্তু তেওঁ বিয়া হ'ল ডাক্তৰ ৱাংগেলৰ লগত। কিন্তু ৱাংগেলৰ লগত বিয়া হোৱাৰ পিছতো তেওঁৰ নাবিকজনৰ প্ৰতি তেওঁৰ যিটো ভালপোৱা, তেওঁৰ যিটো প্ৰণয় বা আসক্তি, তাৰ ফলত তেওঁ স্নায়ৱিকভাৱে দুৰ্বল হ'ল আৰু ডাক্তৰ ৱাংগেলে এলিডাক তেওঁলোকৰ যিকোনো এজনকে স্বামী হিচাপে ল'বলৈ স্বাধীনতা দিলে। কিন্তু এলিডাই নাবিকজনৰ প্ৰতি প্ৰণয় বা আসক্তি থাকিলেও তেওঁ কিন্তু ৱাংগেলৰ লগতে সুখী যুগ্ম জীৱন যাপন কৰিলে। গতিকে কাৰেঙৰ লিগিৰিটো আমি দেখা পাইছোঁ যে সুন্দৰেও কাঞ্চন কুমাৰীক অনংগৰ প্ৰতি তেওঁৰ যিটো ভালপোৱাৰ কথা বা প্ৰণয়ৰ কথা তেওঁ গম পালে, তেওঁ কাঞ্চন কুমাৰীক পূৰা স্বাধীনতা দিছিল। যিদৰে লেডি ফ্ৰম দ্য চি নাটকত ৱাংগেল নামৰ যিজন ডক্টৰ, সেই ডক্টৰজনে এলিডাক স্বাধীনতা দিছিল। গতিকে আমি এই ক্ষেত্ৰত অকণমান প্ৰভাৱ এটা বা অকণমান এটা সাদৃশ্য থকা বুলি আমি ক'ব পাৰোঁ। তাৰোপৰি ইবছেনৰ ডলছ হাউচ নামৰ যিখন নাটক আছে, সেই নাটকখনৰো যিটো নাৰী চৰিত্ৰ নোৰা, সেই নাৰী চৰিত্ৰৰ লগৰ যিটো যুক্তিবাদিতা, নোৰাৰ যি যুক্তিবাদিতা আৰু স্পষ্টবাদী মন, তাৰ লগত কাঞ্চনমতীৰ যুক্তিবাদী মন বা স্পষ্টবাদী মনৰো আমি প্ৰভাৱ আমি দেখিবলৈ পাওঁ। আৰু এখন নাটক আছে বাৰ্নাৰ্ডৰ ফেনিছ ফাৰ্ষ্ট প্লে, আৰু এই নাটকখনতো চাৰ্জিয়াছ আৰু লুকাৰ প্ৰেম সুন্দৰ আৰু শেৱালীৰ সৈতে প্ৰায় একে। গতিকে এনেদৰে আমি পাশ্চাত্যৰ বা বিদেশী নাট্যকাৰসকল শ্বেক্সপিয়েৰ, বাৰ্নাৰ্ড বা ইবছেনৰ নাটকৰ প্ৰভাৱ আমি জ্যোতিপ্ৰসাদৰ কাৰেঙৰ লিগিৰিত পৰা বুলি আমি ক'ব পাৰোঁ। গতিকে আমি এই যে জ্যোতিপ্ৰসাদৰ যি দুগৰাকী নাৰী, কাঞ্চনমতী আৰু শেৱালী, এই নাৰী চৰিত্ৰ দুগৰাকীৰ মাজেৰে জ্যোতিপ্ৰসাদৰ যি স্পষ্টবাদী মন, কোমলমতী মন, জ্যোতিপ্ৰসাদে শেৱালীৰ চৰিত্ৰটোৰ মাজেৰে যি আত্মত্যাগ দেখুৱাইছে, সেই আত্মত্যাগ তেওঁৰ পিছৰ যিখন নাটক ৰূপালীমৰ মাজেৰে সেয়া আৰু অধিক স্পষ্ট হৈ উঠিছে। কাৰণ ৰূপালীপৰ প্ৰেম অকল
তেওঁৰ প্ৰণয়জন বা তেওঁৰ প্ৰেমিকৰ বাবে কৰা ত্যাগ নহয়, তেওঁ দেশৰ বাবে, তেওঁৰ গাঁওবাসীৰ বাবে, তেওঁৰ প্ৰেমিকৰ বাবে, তেওঁৰ পিতৃৰ বাবে কৰা ত্যাগ। গতিকে আমি তেওঁৰ তৃতীয় নাটকখনলৈ এতিয়া আহিব পাৰোঁ। হয়, জ্যোতিপ্ৰসাদৰ অনুপম সৃষ্টি আৰু তেওঁৰ তৃতীয় নাটকখন হ'ল ৰূপালী। আৰু এই নাটকখনতো জ্যোতিপ্ৰসাদে চৰিত্ৰৰ বৈচিত্ৰময় ৰূপৰ মাজেদি সংস্কৃতি আৰু দুষ্কৃতিৰ ছবি দাঙি ধৰিছে। জ্যোতিপ্ৰসাদ, আমি আগতেও কৈছোঁ যে জ্যোতিপ্ৰসাদ আগৰৱালা আছিল চৰিত্ৰ সৃষ্টিৰ প্ৰতি অতি সচেতন, আৰু সেয়েহে তেওঁৰ নাটকত চৰিত্ৰবিলাকে প্ৰধান ভূমিকা গ্ৰহণ কৰিছে। এইখন নাটকতো আমি দুটি নাৰী চৰিত্ৰ পাইছোঁ, এটি হ'ল ৰূপালী আৰু নাটকৰ নায়িকা, যাৰ নামেৰে নাটকখনৰো নামকৰণ কৰা হৈছে, আৰু আনটো চৰিত্ৰ হৈছে ইতিভেন। ৰূপালীমক জ্যোতিপ্ৰসাদে তেজবংহৰ ছোৱালী হিচাপে তেওঁ সজোৱা নাই, এক প্ৰেমৰ এক অপাৰ্থিৱ শক্তি হিচাপে তেওঁ থিয় কৰাইছে। ৰূপালীম ৰুকমী জাতিৰ এটি সাধাৰণ ছোৱালী, আৰু ৰুকমী যুৱক মায়াবক তাই ভাল পায়। কিন্তু দেখা পাইছোঁ যে মণিমুগ্ধ নামৰ যিজন প্ৰান্তদেশৰ অধিপতি, তাইৰ ৰূপ দেখি তাইক যেতিয়া বলেৰে লৈ গৈছে, আৰু মায়াবৰ প্ৰতি থকা তাইৰ প্ৰেমে মণিমুগ্ধ যিটো চৰিত্ৰ, সেই চৰিত্ৰটোৰ উত্তৰণ ঘটাইছে। ৰূপালীমে নিজৰ দেহ উচৰ্গা কৰিছে স্বদেশ, স্বজাতি, তেওঁৰ পিতৃ আৰু তেওঁৰ প্ৰেমিকৰ বাবেৰে, আৰু এই ৰূপালীমৰ যি ত্যাগ, প্ৰেমৰ যিটো ত্যাগ, সেই প্ৰেমৰ ত্যাগে মণিমুগ্ধৰ মনৰ আন্ধাৰ গহ্বৰ পোহৰাই তুলিছে। মায়াবক যেতিয়া ৰূপালীমে ভাল পায় বুলি তেওঁ জানে, আৰু যেতিয়া মায়াবক কিমান ভাল পায় বুলি মণিমুগ্ধই প্ৰশ্ন সুধিছে, তেতিয়া ৰূপালীমে কি কৈছিল সেই সংলাপটো মই অকণমান কৈ দিছোঁ। ৰূপালীমে কৈছে, মই ক'ব নোৱাৰোঁ, খুব ভাল পাওঁ, গছত যিমান ফুল আছে, ডালত যিমান পাত আছে, নৈত যিমান পানী আছে, শূন্যত যিমান বতাহ আছে, নিশাৰ আকাশত যিমান তৰা আছে তিমান। কিন্তু সেইজনী ৰূপালীমে নাটকৰ শেষত কৰুণ মৃত্যুক সাৱটি লৈছে। নাট্যকাৰে ৰূপালীমক এটি আলফুলীয়া চৰিত্ৰ হিচাপে চিত্ৰিত কৰিছে। ৰূপালীম নাট্যকাৰৰ আদৰ্শ চৰিত্ৰ নহয়, কিন্তু জ্যোতিপ্ৰসাদৰ শিল্প চেতনাৰ এক মানৱী ৰূপ বুলি আমি ক'ব পাৰোঁ। শোণিতকুৰি নাটকৰ চিত্ৰলেখাৰ সখী প্ৰাণামনৰ যি শিল্পীসুলভ ত্যাগ, কাৰেঙৰ লিগিৰিত শেৱালী ত্যাগত বিকাশ লাভ কৰিছিল আমি কৈছোৱেই। কিন্তু শেৱালীয়ে আত্মত্যাগ কৰিছিল অকল প্ৰিয়জনৰ কল্যাণৰ বাবে, কিন্তু ৰূপালীমে অকল প্ৰিয়জনৰ বাবেই নহয়, পিতৃ জোনাভা আৰু ৰুকমী দেশবাসীৰ মুক্তিৰ বাবে তেওঁ আত্মত্যাগ কৰিছিল। আৰু সেই আত্মত্যাগো তেওঁ কেনেকৈ কৰিছিল, নাৰীৰ সকলো মৰ্যাদা জলাঞ্জলি দি। গতিকে ৰূপালীম জ্যোতিপ্ৰসাদৰ শিল্পমনৰ এক পৰিচয় বুলি আমি ক'ব পাৰোঁ। ইয়াৰ বিপৰীতে ৰূপালীম চৰিত্ৰৰ বিপৰীতে আমি আনটো চৰিত্ৰ পাইছোঁ ইতিভেন। গতিকে ইতিভেন হ'ল ৰূপালীম নাটকৰ এটা শক্তিশালী চৰিত্ৰ। ইতিভেন ৰুকমী ৰজাৰ ভগ্নী আৰু মণিমুগ্ধৰ বাগদত্তা। ইতিভেন সাহসী, কিন্তু তেওঁ নিষ্ঠুৰা, আন এহাতে তেওঁ প্ৰেমিকা, আনহাতে তেওঁ প্ৰতিবাদী। তেওঁৰ চৰিত্ৰত নাৰীসুলভ কোমলতা যেনেদৰে আছে, পুৰুষসুলভ কঠোৰতাও তেনেদৰে আছে। গতিকে ইতিভেনৰ চৰিত্ৰত আমি নাৰী আৰু পুৰুষৰ দুয়োটা দিশেই আমি দেখিবলৈ পাইছোঁ। মণিমুগ্ধই যেতিয়া ৰূপালীমক বলেৰে লৈ গৈছে, আৰু ৰূপালীমৰ পিতৃ বুঢ়া জোনাফাই যেতিয়া ৰুকমী ৰজাৰ ওচৰত সুবিচাৰ বিচাৰিছে, কিন্তু ৰুকমী ৰজাৰ পৰা কোনো সদ উত্তৰ পোৱা নাই, তেতিয়া তেওঁ ইতিভেনে প্ৰতিবাদ কৰিছে এনেদৰে যে, ৰ'বা বুঢ়া, ৰুকমী ৰাজ্যত এতিয়াও বিচাৰ আছে, ৰ'বা, এইবুলি তেওঁ বুঢ়াক ৰখাই থৈছে। আৰু ককায়েকো তেওঁ কৈছে যে, ককাই, তুমি ৰজাৰ উপযুক্ত নোহোৱা। গতিকে পৰম্পৰাগত ৰক্ষণশীল সমাজৰ প্ৰতি বিদ্ৰোহ আৰু বিদ্ৰোহ দুয়োটাই ইতিভেনৰ আছে। আৰু সেই বিদ্ৰোহ আৰু বিদ্ৰোপ প্ৰকাশ কৰি পেলাই তেওঁ যেতিয়া দেখিছে যে এজন পুৰুষে দেশ চলাব পৰা নাই, এটা জাতিক ৰক্ষা কৰিব পৰা নাই, নাৰীৰ মৰ্যাদা তেওঁ ৰক্ষা কৰিব পৰা নাই, তেতিয়াই নাৰীয়ে যে সকীয়াই দিব পাৰে, এই কথাখিনি ইতিভেনৰ সংলাপৰ মাজেৰে জ্যোতিপ্ৰসাদে দেখুৱাইছে। জ্যোতিপ্ৰসাদে ইতিভেনৰ চৰিত্ৰত বা সংলাপত এনেদৰে দিছে, কিন্তু যুগে যুগে যেতিয়াই পুৰুষে কৰ্তব্য পাহৰি দুৰ্বলতাক আশ্ৰয় কৰি কৰ্তব্য বিমুখ হৈছে, তেতিয়া তিৰোতাই সেই কৰ্তব্য সোঁৱৰাই দিবলৈ ওলাই আহিছে। নাটকখনৰ তৃতীয় অংকত এই কথাখিনি অতি স্পষ্টভাৱে
জ্যোতিপ্ৰসাদে ইতিভেনৰ চৰিত্ৰৰ সংলাপৰ মাজেৰে দেখুৱাইছে। ইতিভেন জ্যোতিপ্ৰসাদৰ আটাইকেইখন নাটকৰ ভিতৰতে এক অমৰ সৃষ্টি বুলি আমি ক'ব পাৰোঁ। তেওঁৰ বিদ্ৰোহী চেতনাটোও প্ৰকাশ পাইছে। ৰুকমী ৰজাই জোনাফাৰ বিচাৰ নকৰাত ইতিভেনৰ বক্তব্যৰ মাজেদি প্ৰচণ্ড বিদ্ৰোহী চেতনা প্ৰকাশ পাইছে। আনহাতে ইতিভেনৰ চৰিত্ৰৰ মাজেৰে এক নীতিবোধো প্ৰকাশ পাইছে। কেনেকুৱা নীতিবোধ? যে নাৰীসুলভ ঈৰ্ষাৰ বিপৰীতে চৰিত্ৰটোত তেওঁ যে কি নীতিবোধ প্ৰকাশ পাইছে, তেওঁৰ সংলাপতে সেইখিনি কথা প্ৰকাশ পাইছে। যে যেতিয়া ইতিভেনে দেখিছে যে তেওঁলোকৰ জাতিৰ, তেওঁলোকৰ ঠাইৰে এগৰাকী নাৰীক তেওঁৰ বাগদত্তা, ইতিভেনেও বাগদত্তাৰ মণিমুগ্ধ লৈ গৈছে, তেতিয়া ইতিভেনে কৈছে, তেনে স্বামী মই নবৰো, মোক বিয়া কৰাবলৈ ওলাই মোৰ জাতিৰ এজনী সামান্য দৰিদ্ৰ ছোৱালীৰ সোণ যেন গাৰ বৰণ দেখিয়েই যি এনে নিজ আচৰণ কৰিবলৈকো সংকোচ নকৰিলে তেনে পুৰুষক মই ক্ষীণ কৰোঁ। অৰ্থাৎ তেওঁৰ যিটো প্ৰতিবাদী মন, তেওঁৰ যিটো নীতিবোধ জ্যোতিপ্ৰসাদে ইতিভেনৰ চৰিত্ৰৰ মাজেৰে সুন্দৰকৈ দেখুৱাই দিছে। ইতিভেনে ন্যায়, নীতি আৰু নৈতিকতাক প্ৰেমতকৈ অধিক মূল্য দিছে আৰু প্ৰাচীন সমাজৰ স্থিতিশীলতা ভাগি আহিব খোজা ইতিভেনক এটা গতিশীল চৰিত্ৰ হিচাপে জ্যোতিপ্ৰসাদে আৱিষ্কাৰ কৰিছে। ইতিভেন বীৰংগনাও, আনহাতে তেওঁ এগৰাকী কিন্তু সুকোমলা নাৰীও। মণিমুগ্ধক যেতিয়া শিকলিৰে মাৰিছে তেতিয়া তেজ ওলাইছে, আমি নাটকৰ কাহিনীত সেইখিনি পাইছোঁ। তেতিয়া তেওঁ মণিমুগ্ধৰ ওচৰত এগৰাকী প্ৰেমিকা হিচাপেও ধৰা দিছে। আৰু নাৰীসুলভ যিখিনি ঈৰ্ষা, সেই ঈৰ্ষাও কিন্তু ইতিভেনৰ চৰিত্ৰত জ্যোতিপ্ৰসাদে অংকন কৰিছে। আৰু ৰূপালীম তেওঁৰ প্ৰেমিকৰ ওচৰত থকা বাবে হয়তো ইতিভেনৰ সেই ঈৰ্ষা বাঢ়ি গৈছে। ইতিভেনৰ কথা আৰু কামত গভীৰ স্বদেশ প্ৰেম আৰু ৰক্ষণশীল নীতিবোধৰ কথাও প্ৰকাশ ঘটিছে। গতিকে জ্যোতিপ্ৰসাদৰ যি স্বদেশ প্ৰেম, সেই স্বদেশ প্ৰেমৰ কথাও ইতিভেনৰ বাক্যৰ মাজেৰে বা ইতিভেনৰ সংলাপৰ মাজেৰে প্ৰকাশ পাইছে। কিন্তু ইতিভেনে এনে এক সময়ত বা এনে এক যুগত ভৰি দিয়াত কিন্তু বাধা আছিল আৰু সেয়েহে তেওঁৰ পিছৰ যিখন নাটক লোভিতা, সেই নাটকৰ লোভিতা চৰিত্ৰটোৰ মাজেৰে গভীৰ স্বদেশ প্ৰীতি, ৰক্ষণশীল সমাজৰ প্ৰতি প্ৰতিবাদ আৰু মানৱ প্ৰেমৰ নিদৰ্শন ফুটি উঠিছিল পিছৰ সময়ছোৱাত। গতিকে আমি লোভিতা নাটকৰ লোভিতা চৰিত্ৰটো যেতিয়া আলোচনা কৰিম তেতিয়া এই কথাখিনিৰ স্পষ্টতাটো আমি বুজি পাম। গতিকে আমি এতিয়া পিছৰ যিখন নাটক লোভিতা, সেই নাটকখন পূৰ্ণাংগ, মানে শেষৰ যোনখন তেওঁ পূৰ্ণাংগ নাটক, কাৰণ ইয়াৰ দুই তিনিখনমান তেওঁ মানে আৰু কেইখনমান নাটক আছে, যিখিনি আমি আজি আচলতে আলোচনাত নলওঁ, যিখন অসম্পূৰ্ণ নাটক। গতিকে আমি এতিয়া তেওঁৰ আৰু এই যিখন লোভিতা নাটক, তাত কিন্তু তেওঁৰ যিটো বৈপ্লৱিক সত্তা, সেইটো কিন্তু পূৰ্ণস্ফুৰণ ঘটিছে। আমি আলোচনা কৰিলে বা লোভিতাৰ সংলাপৰ মাজেৰে সেই গোটেইখিনি কথা আমি গম পাম। জ্যোতিপ্ৰসাদে নাটকখনৰ বিষয়বস্তুৰ আভাস এনেদৰে দিছে, প্ৰথমতেই তেওঁ দিছে যে এই নাটকত অসমৰ জনসাধাৰণৰ ওপৰত 42 চনৰ বিপ্লৱ আৰু অসমৰ ওপৰেদি যোৱা দ্বিতীয় মহাসমৰৰ ঢৌৱে কেনেদৰে প্ৰতিক্ৰিয়া কৰিছিল তাকেই বাস্তৱিক চিত্ৰ আঁকি দেখুৱাব খোজা হৈছে। জ্যোতিপ্ৰসাদে নাটকৰ আৰম্ভণিতে সেই কথাটো কৈ লৈছে। জ্যোতিপ্ৰসাদৰ বাস্তৱবাদী ধ্যান ধাৰণা আৰু নিজস্ব দৰ্শন লোভিতা নাটকত প্ৰকাশ পাইছে। লোভিতা তেওঁৰ একেবাৰে শেষ বয়সৰ ৰচনা, শেষ বয়স মানে তেওঁৰ চুটি জীৱনৰ সামৰণিৰ ফালে লিখা নাটক। দ্বিতীয় বিশ্বযুদ্ধ, ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰভাৱ পৰা, অসমৰ জাতীয় আন্দোলনৰ সময়ত ভোগেশ্বৰী, কনকলতা আদি বীৰাংগনাৰ চৰিত্ৰৰ সাহস আৰু বীৰত্বৰ আদৰ্শতে লোভিতা নাটকৰ সৃষ্টি। লোভিতা নাটকত তেওঁ নায়িকা লোভিতাক এনেদৰে সৃষ্টি কৰিছে যে যুগৰ বাৰ্তাবাহক নাৰী আৰু নতুন পুৰুষ আৰু নাৰীৰ অনুপ্ৰেৰণাদায়ক এটি সৃষ্টি। আৰু জ্যোতিপ্ৰসাদৰ বিপ্লৱী সত্তাটো এই লোভিতা নাটকৰ মাজেৰে প্ৰকাশ পাইছে বা লোভিতা চৰিত্ৰটোৰ মাজেৰে প্ৰকাশ পাইছে। আৰু আমি আগতে কৈছোৱেই যে জ্যোতিপ্ৰসাদে নাৰীক স্বাধীনতা দিছে, নাৰী সত্তাক তেওঁ সন্মান কৰিছে আৰু তেওঁৰ নাটকৰ প্ৰতিগৰাকী নাৰীকে একোগৰাকী স্পষ্টবাদী বা বিপ্লৱী বা শিল্পী সত্তাৰ প্ৰতীক হিচাপে তেওঁ সৃষ্টি কৰিছে। গতিকে লোভিতা নাটকখনতো আমি সেই একেটা কথাকেই পাইছোঁ যে জ্যোতিপ্ৰসাদৰ যি বৈপ্লৱিক চিন্তাধাৰা লোভিতা চৰিত্ৰৰ মাজেৰে প্ৰকাশ পাইছে। লোভিতা নতুন যুগৰ বাৰ্তাবাহক নাৰী, সেয়েহে ইলাহী বক্সৰ ঘৰত আশ্ৰয় লৈ থকা বাবে
হিন্দু সমাজে আনকি প্ৰেমিক গোলাপেও যেতিয়া সমাজৰ ভয়ত লভিতাক আশ্ৰয় দিবলৈ সংকোচ কৰিছে লভিতাই তীব্ৰ ভাষাৰে গোলাপক কিন্তু তেওঁ প্ৰতিবাদ কৰিছে আৰু এই প্ৰতিবাদটো তেওঁৰ সংলাপৰ মাজেৰে স্পষ্ট হৈ আহিছে মই অকণমান সংলাপখিনি কৈ দিলে কথাখিনিৰ স্পষ্টতাটো বাঢ়িব লভিতাই কৈছে আজিকালিৰ ডেকা ল'ৰা অকল আজিকালি উপজিলে আজিকালিৰ ল'ৰা হ'ব নোৱাৰি তোমাৰ মনটো আজিৰ দিনতো আজি দুকুৰি বছৰ আগৰ ডেকাৰ দৰে যি কথাটো সত্য বুলি ভাবা তাক সমাজৰ ভয়ত ক'বলৈ সাহ নাই কৰিবলৈ সাহ নাই আকৌ কৈছে যি ডেকাৰ অন্তৰত বিপ্লৱৰ জুই জ্বলা নাই সি আজিৰ ডেকা হ'বই নোৱাৰে তুমি তোমাৰ গাঁৱৰ নিয়ম কানুন লৈ তোমাৰ সমাজখন লৈ তোমাৰ জাত লৈ তুমি থাকা কিন্তু কাৰো আগত নক'বা তুমি আজিৰ ডেকা বুলি গতিকে এই চৰিত্ৰবিলাকৰ মাজেৰে বা এই যিটো বৈপ্লৱিক যিটো সত্তা সেই সত্তাটোৰ মাজেৰে লভিতাৰ বৈপ্লৱিক সত্তাৰ মাজেৰে জ্যোতিপ্ৰসাদৰ বৈপ্লৱিক সত্তা বা জ্যোতিপ্ৰসাদৰ বিপ্লৱী মনটো প্ৰকাশিত হৈছে আৰু ইতিমধ্যে আমি কৈছোঁ যে ইপচনৰ নাট্য সাহিত্যৰ প্ৰভাৱ পৰিছে এইখন নাটকত ডল চাউচৰ যিটো নৰা চৰিত্ৰ নৰা চৰিত্ৰৰ প্ৰভাৱ আমি কাঞ্চন কুমাৰীৰ চৰিত্ৰটোৰ পৰা আমি দেখিবলৈ পাইছোঁ গতিকে ইপচনৰ ডল হাউচৰ নৰা চৰিত্ৰক নতুন চিন্তাৰে নতুন যুগৰ নাৰীৰূপে ইংগিত বহন কৰাৰ দৰে লভিতায়ো নতুন নাৰীৰ চৰিত্ৰ বহন কৰিছে আৰু সত্যৰ প্ৰতি গভীৰ নিষ্ঠা অন্যায়ৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ লভিতাৰ আদৰ্শ সেয়া জ্যোতিপ্ৰসাদৰো আদৰ্শই আছিল সমাজত বিশেষকৈ অসমীয়া সমাজত নাৰী সম্পৰ্কে থকা ধ্যান ধাৰণাৰ বিপৰীতে লভিতাৰ দৰে চৰিত্ৰ সৃষ্টিত জ্যোতিপ্ৰসাদে যথেষ্ট গুৰুত্ব দিছিল আৰু সেয়ে হয়তো তেওঁ এনেধৰণৰ এটি চৰিত্ৰৰ মাজেৰে লভিতা নাটকখন সৃষ্টি কৰি তেওঁৰ যিটো বৈপ্লৱিক সত্তা সেই বৈপ্লৱিক সত্তাটো তেওঁ প্ৰকাশ কৰিবলৈ এটা প্ৰেৰণাও পাইছিল অসমীয়া সমাজলৈ নতুন বতাহ বোৱাই অসমীয়া ডেকা গাভৰুক নতুন প্ৰেৰণাৰে উদগনি দিবলৈ যেন জ্যোতিপ্ৰসাদে লভিতাৰ সৃষ্টি কৰিছিল তদুপৰি অন্যায় অত্যাচাৰ ৰক্ষণশীলতা সংকীৰ্ণতা আঁতৰাই এখন নতুন ৰূপৰ পোহৰৰ সমাজ গঢ়াৰো চিন্তা লভিতাত আমি দেখিবলৈ পাইছোঁ গতিকে আমি ইতিমধ্যে কৈছোঁৱেই যে জ্যোতিপ্ৰসাদৰ বিপ্লৱী মনীষাৰ যি প্ৰকাশ সেয়া প্ৰকাশ লভিতাৰ সংলাপৰ মাজেৰে প্ৰকাশ হৈছে আৰু লভিতাক যদি আমি চাওঁ তেতিয়াহ'লে দেখা পাম যে লভিতা চৰিত্ৰটোৱে অসমীয়া ডেকা গাভৰুৰ প্ৰেৰণাৰ উৎস উদাৰতা আৰু আত্মবিশ্বাসৰ যেন প্ৰতীক জ্যোতিপ্ৰসাদৰ জাতীয় চেতনা সমাজক সুস্থ নিৰ্দেশনাৰে লৈ যোৱাৰ প্ৰয়াসেৰে তেওঁ লভিতাৰ সৃষ্টি কৰিছে গতিকে জ্যোতিপ্ৰসাদৰ শিল্পীসত্তা সৌন্দৰ্য প্ৰয়াসী মন তেওঁৰ এটা স্পষ্টবাদী মন তেওঁৰ স্বাধীনতা প্ৰয়াসী মন তেওঁৰ বৈপ্লৱিক চিন্তাধাৰা এই নাটককেইখনৰ প্ৰতিটো নাৰী চৰিত্ৰৰ মাজেৰে আমি দেখিবলৈ পাইছোঁ গতিকে আমি সামৰণিৰ পিনে আহিছোঁ এতিয়া নিশ্চয় আমি ইতিমধ্যে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই চাৰিখন নাটক আলোচনা কৰিলোঁ আৰু এই নাটক চাৰিখনৰ যি কেইগৰাকী নাৰী চৰিত্ৰ জ্যোতিপ্ৰসাদে অংকন কৰিছে সেই নাৰী চৰিত্ৰগৰাকীকো থূলমূলভাৱে আমি এটা দৃষ্টিভংগীলৈ আনিছোঁ তে ভাৰতীয় আদৰ্শত ত্যাগৰ মহিমাই জ্যোতিপ্ৰসাদৰ দৃষ্টিত আধুনিকভাৱে প্ৰতিভাত হৈছে শোণিতকুৰী নাটকৰ যি চিত্ৰলেখাৰ ত্যাগ সেয়া জ্যোতিপ্ৰসাদৰ শিল্পীসত্তা প্ৰসূত সখীয়েক উষাৰ মিলন সুখৰ বাবে কৰা সখী প্ৰাণগতা যি ত্যাগ তেওঁৰ দ্বিতীয় নাটকখন কাৰেঙৰ লিগিৰিত সেই ত্যাগে শেৱালীৰ চৰিত্ৰৰ মাজেৰে প্ৰবলভাৱে প্ৰকাশ পাইছে শেৱালীয়ে ভাবিছে যে সুন্দৰ কোঁৱৰে তাইক বিয়া কৰাই কুঁৱৰী পাতিলে কোঁৱৰৰ অনিষ্ট হ'ব সেয়া তাই নিবিচাৰে গতিকে তাই নিজৰ জীৱনকে বিসৰ্জন দিছে কোঁৱৰৰ মংগলৰ বাবে আকৌ ৰূপালীমত তেনে প্ৰেমৰ ত্যাগে গভীৰভাৱে বিস্তাৰ কৰিছে ৰূপালীমৰ চৰিত্ৰৰ মাজেৰে মই ইতিমধ্যে এই কথা আলোচনা কৰিছোঁৱেই যে পিতৃ জোনাফা প্ৰেমিক মায়াব আৰু গাঁওবাসীৰ মুক্তিৰ বিনিময়ত তেওঁ নিজৰ দেহ সমৰ্পণ কৰিছে মণিমুগ্ধৰ ওচৰত আৰু কৰুণ মৃত্যুকো সাৱটি লৈছে আৰু ৰূপালীমৰ সেই মহৎ ত্যাগ অধিক মহিমামণ্ডিতৰ ওপৰত প্ৰকাশ পাইছে লভিতা নাটকৰ লভিতা চৰিত্ৰৰ মাজেৰে দেশৰ হকে মানৱৰ কল্যাণৰ হকে লভিতাই আত্মত্যাগ কৰি ত্যাগৰ মহিমা দেখুৱাই গৈছে গতিকে জ্যোতিপ্ৰসাদে জীৱনৰ কৰুণ ৰসৰ উপলব্ধি যিখিনি দেখুৱাইছে প্ৰাচ্য আৰু পাশ্চাত্য উভয় দৰ্শনতে আছে জ্যোতিপ্ৰসাদে শেৱালী ৰূপালীম লভিতাৰ দৰে সৰল নাৰী চৰিত্ৰকেইটিৰ মাজেৰে
সমাজৰ ৰক্ষণশীলতা সাম্ৰাজ্যবাদী শক্তিৰ ওচৰত নিৰীহ লোকৰ মৃত্যুৰ দৰে নিৰ্মম সত্যৰ মাজেৰে জীৱনৰ কৰুণ ৰসৰ দৰ্শনো ব্যক্ত কৰিব পাৰিছে। মুঠতে জ্যোতিপ্ৰসাদৰ সৌন্দৰ্য প্ৰয়াসী মন, শিল্পী হত্যা, এন্ধাৰ ৰাখি পোহৰৰ আহ্বান, ৰক্ষণশীলতা, সংকীৰ্ণতাৰ বিৰুদ্ধে প্ৰতিবাদ, বিপ্লৱী মনীষা, নাৰীৰ স্বাধীনতা, নতুন পুৰুষ নাৰীৰ সমাজ সচেতনতা, এই সকলো গুণেই নাৰী চৰিত্ৰসমূহৰ মাজেৰে তেওঁ নাটকত প্ৰকাশ কৰিছে। গতিকে আমি যিকেইখন নাটক পালোঁ, জ্যোতিপ্ৰসাদৰ শোণিতকুঁৱৰী, কাৰেঙৰ লিগিৰি, ৰূপালীম আৰু লোভিতা, এই আটাইকেইখনতে আমি নাৰী চৰিত্ৰৰ বিভিন্ন দিশ পালোঁ আৰু জ্যোতিপ্ৰসাদৰ আটাইখিনি যি দৰ্শন, সেই দৰ্শনখিনি প্ৰতিভাত হোৱাটো আমি দেখিবলৈ পাইছোঁ। গতিকে এই আলোচনাৰ মাজেদি আমি জ্যোতিপ্ৰসাদৰ তেওঁ যি নাৰী চৰিত্ৰ, গতিকে সেই চৰিত্ৰসমূহৰ বিষয়ে আমি যৎকিঞ্চিত আমি ধাৰণা এটা লাভ কৰিলোঁ। আৰু ধৰি লওক এই আপুনি যিখিনি কথা ক'লে আৰু সেই ওপৰত ভিত্তি কৰি আমি এই চৰিত্ৰকেইটাৰ আৰু অলপ ভিতৰলৈ আমি সোমাই যোৱাৰ আমি নিশ্চয় পাৰোঁ। আৰু আমাৰ শ্ৰোতা দৰ্শকসকলেও হয়তো নিশ্চয় চিন্তা কৰিব বিষয়ে। আৰু জ্যোতিপ্ৰসাদে এটা দেখুৱাই গৈছে যে আমি ধৰক ইপচেন বা পাশ্চাত্য যিখিনি নাটক আছে, সেই আমাৰ ছাত্ৰ ছাত্ৰীসকল বা আমাৰ জ্ঞানলিপ্সুসকলে বা গৱেষকসকলেও সেই নাটককেইখনৰ ভিতৰলৈও সোমাই যাব পাৰে। কাৰণ সেই নাটককেইখনৰ যিখিনি প্ৰভাৱ, সেই প্ৰভাৱখিনি জ্যোতিপ্ৰসাদৰ নাটকত পৰিছে আৰু পৰাৰ কাৰণে সেই নাটকখিনিলৈ সোমাই গ'লে আমি এই চৰিত্ৰসমূহক হয়তো বেছি সুন্দৰভাৱে দেখিবলৈ পাম বা বেছি সুন্দৰভাৱে উপলব্ধি কৰিব পাৰিম। হয়, শ্ৰোতা দৰ্শকসকল, ইমান পৰে আমি জ্যোতিপ্ৰসাদৰ নাটকৰ নাৰী চৰিত্ৰ এই সম্পৰ্কে এটি আলোচনা কৰিলোঁ। আমাৰ লগত আছিল আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ মঞ্জু গোস্বামী। আপোনালোকে নিশ্চয় জ্যোতিপ্ৰসাদৰ নাটকসমূহৰ আলোচনাৰ হাত ধৰি তাৰ যিকেইটা নাৰী চৰিত্ৰ উপস্থাপিত হৈছে সেই নাৰী মনৰ মাজত সোমাবলৈও হয়তো কিছু চেষ্টা কৰিছিলে, বা সেই নাৰী চৰিত্ৰকেইটাৰ ভাৱজগতৰ বিষয়েও আকৌ নতুনকৈ চিন্তা কৰিবলৈ হয়তো নিশ্চয় অকণমান সুযোগ সুবিধা লাভ কৰিছে। আপোনালোকৰ বাবে আমি আকৌ এনেকুৱা ধৰণৰ চিন্তা উদ্ৰেককাৰী আলোচনা আগবঢ়াম বুলি আশা কৰি আজিলৈ উঠিছোঁ। নমস্কাৰ।